Hello everyone and welcome back to Legal Cluster. বহুত দিনৰ মূৰত এটা নতুন ক্লাছ লৈ আহিলো গম পাইছে সকলোৱে ফেস্টিভ সিজন চলি আছিল সাউথ ইণ্ডিয়াত উগাদিৰ পিছতে গণেশ চতুৰ্থী মানে বিনায়ক চতুৰ্থী এটা ডাঙৰ ফেষ্টিভেল হয় 10 দিনীয়া এটা ফেষ্টিভেল আৰু 10 দিন আমাৰ অফিস বন্ধ থাকে নতুন কাপোৰ কানি কিনা ডেইলি পূজা চাবলৈ ওলাই যোৱা সেই তেনেকৈ 10 দিন পাৰ হ'ল আৰু লগতে আলহীও আহিছিলে ঘৰলে সো ভিডিওস দিয়া নহল অৱশ্যে এই গুটেখিনি বস্তু মই মোৰ আৰু এটা চেনেল আছে তাত মই আপলোড কৰিম খুনকালে আপোনালোকে চাব পাৰিব গৈ আজিৰ ভিডিওটোত আমি পঢ়িম ল অফ টৰ্টছৰ নেগলিজেন্স নুইজেন্স আৰু ষ্ট্ৰিক্ট লায়াবিলিটি এবছলুট লায়াবিলিটি এখিনি বস্তু আমি পঢ়িম তাৰ আগতে মই নেগলিজেন্স খিনি পঢ়াই শেষ কৰিছিলো যি সকলে এটো চেনেল নতুনকৈ চাই আছে চেনেলটো সাবস্ক্ৰাইব কৰি থব আৰু টৰ্টছৰ পঢ়ুৱাত আজি এটো লাষ্ট ভিডিও হ'ব টৰ্টছ শেষ হৈ গল আৰু নেক্সট যেটো মই টৰ্টছৰ ভিডিও আপলোড কৰিম হেতুত মই অলপমান ক্ৰিটিকেল questions মই ডিসকাস কৰিম যেনে ধৰক ডিফেমেশন ষ্ট্ৰিক্ট লায়াবিলিটি নো ফল লায়াবিলিটি এবছলুট লায়াবিলিটি এইখিনি বস্তু লৈ পেলাই কিছুমান কোৱেশ্চনস আহে যেটো ডাইৰেক্ট কোৱেশ্চন নহয় আপোনালোকক সিচুৱেশন বেসড কোৱেশ্চন দিব আৰু তেনেকুৱা ধৰণৰ কোৱেশ্চনস খিনি মই নেক্সট ভিডিওটোত মানে কাইলৈৰ ভিডিওটোত মই ডিসকাস কৰিম ওকে সো আজি আমি আৰম্ভ কৰো নুইজেন্সৰে নুইজেন্স এটা শব্দ যদি কব যাও দ্যাট মিন্স ক্ষতি কাৰবাৰ ক্ষতি কৰাটোকে নুইজেন্স ওকে সো নুইজেন্সৰ এটা ভাল ডেফিনিশন আপোনালোকে চাব লাগিব তাৰ আগতে মই আপোনালোকে জানে যে কোৱেশ্চনস মই ডিসকাস কৰো গতিকে এটা কোৱেশ্চন মই আপোনালোকক কৈও দিও ডিফাইন নুইজেন্স লিখিলক ডিফাইন নুইজেন্স ডিসকাস all the kinds of nuisance with their distinguishing features এই কোৱেশ্চনটো অকনমান বেলেগ directly distinguish খুধা নাই kinds of nuisance khini khudi with their distinguishing features buli khudisu okay full stop when a private person may sue for public nuisance question mark what remedies and defenses are available in the tort of nuisance question mark eketa question ote gutekhini bostu moi di disu beleg ke ahibo but gutekhini question একটা কোৱেশ্চন এটা মই গুটেইখিনি টপিকৰ কোৱেশ্চনস দি দিছো ওকে সো ডেফিনেশন অফ নুইজেন্স বুলি ক'লে আপোনালোকে প্ৰথমতে হৈছে কিতাপৰ পৰা লিখিব পাৰিব ইন ইজি ওয়াৰ্ড মই আকৌ লিখাইও দিম বাৰু বাট কিতাপৰ পৰা লিখিব পাৰে আৰু লগতে আপোনালোকে যেতিয়া ডেফিনেশন অফ নুইজেন্স লিখিব তাৰ এটা আপোনালোকে প্ৰপাৰ ডেফিনেশন যাবলে হলে কাৰোবাৰ ডেফিনেশন আনিব লাগিব উইনফিল্ডৰ পাব ক্লাৰ্কৰ পাব হয় নহয় কিন্তু বেটাৰ হয় যে আপোনালোকে উইনফিল্ডটো ইয়াত নিলিখিব স্কিপ কৰিব কৰি আপোনাক ক্লাৰ্ক আৰু লিনসেলৰ যেটো ডেফিনেশন আছে হেতু লিখিব পাৰে কাৰণ হেতু বেছি প্ৰপাৰ ডেফিনেশন হয় সো হেতু আপোনালোকে লিখিব পাৰে লগতে এটা কেছটো আপোনালোকে ইয়াত মেনশন কৰিব লাগিব বুজাই লিখিব নালাগে সো এতিয়া প্ৰথম কথা হৈছে যে নুইজেন্স বুলি কলে আমি the word nuisance কৰ পৰা derive হৈছে ফ্ৰেঞ্চ word হেতুৱে হৈছে neuter neuter and latin word nociere nociere okay আৰু দুইটাৰ মিনিং একেটাই হৈছে to hurt বা to annoy কৰা হয় নহয় আৰু এটো একচুয়ালি nuisance টো মানে এক্স্যাক্টলি পটককে আপোনালোকে এক্স্যাক্টলি ডিফাইন কৰিব নোৱাৰে ইন আ প্ৰপাৰ ৱে বাট কমন পাৰ্লেন্সত চাবলৈ গলে nuisance হৈছে এনিথিং ডান to hurt or annoyance of the land tenements or hereditament of another and not amounting to trespass etu kintu trespass akon hoy okay so eneko apnake likhibo pare aru logote apnake clerk aru linseler je definition he definition apnake di rakhibo aru eta case lo apnake mention koribo hetue hoise usha ben usha ben navin chandra Trivedi Trivedi versus Bhagyalakshmi Chitra Mandir AIR 1978 etu Gujarater case asile so ei case to সকলোৱে জানে জি nuisance পঢ়িছে হেতু সকলোৱে জানে হয় না নহয় so etu লিখিব আৰু এটা বস্তু আপোনাকে মেনশন কৰিব খুব আনকমন হ'ব যদি আপোনাকে লিখি থয় হেতুৱে হৈছে যে এই যেটো ল অফ nuisance যেটো হয় হি আকৌ এটা মানে ম্যাক্সিমৰ থ্ৰো দিও গৈছে হে ম্যাক্সিম টো হৈছে সিক আল্ট্ৰো 208 ডাইনাম নন লেডাস সো লিখিলক সিক SIC ম্যাক্সিম টো SIC সিক আল্ট্ৰো ULTRO 20TUO at UT at okay then alienum ALIENUM non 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 lay LAE lay DAS DAS
okay ইয়াৰ মিনিং টু কি জানে a man must not make such use of his property as unreasonably and unnecessarily so to cause inconvenience to his neighbor okay ইয়াৰ মিনিং টু হৈছে a2 so kinds of nuisance বুলি কলে question টো আপোনাক দিছে kinds of nuisance দুটা kind আছে public nuisance আৰু private nuisance okay so public nuisance আৰু private nuisance দুটা সম্পূৰ্ণ ভালকৈ আপোনালোকে পঢ়িব private nuisance at পাৰিলে Winfieldৰ যে definition আছে সেই definition টো আপোনাকে দিব আৰু যেটো তাহাঁতৰ যেটো হেতুৰ ক্ৰিমিনাল ৰেমেডি হেতু আপোনালোকে ইয়াতে ইভেন্ট পাই যাব প্ৰাইভেট নুইসেন্সৰ ওকে সো ৰেমেডিজ টু প্ৰাইভেট নুইসেন্স বুলি ক'লে আমাৰ তিনটা আহে প্ৰথমটো হৈছে এবেটমেন্ট সেকেন্ড টু ড্যামেজ আৰু থাৰ্ড টু কি ইনজাংকশন এই তিনটা বস্তু ভালকৈ চাব আৰু ডিফেন্স বুলি ক'বলৈ হলে আমাৰ আনাদা তিনটা আহে প্ৰথমটো হৈছে যে গ্ৰান্ট সেকেন্ড টু প্ৰেসক্ৰিপশন আৰু থাৰ্ড টু হৈছে স্ট্যাটুটৰি অথৰিটি বস্তুখিনি আপোনালোকে বুকতে পাব এই গুটেখিনি বস্তু আপোনালোকে ইজিলি চাব পাৰিব বাট তাৰ মাজতো এটা মই কথা কওঁ এই যে কেটা ডিফেন্সেস টু এন অ্যাকশন ফৰ নুইসেন্স এই তিনটা মানে গ্ৰান্ট প্ৰেসক্ৰিপশন আৰু স্ট্যাটুটৰি অথৰিটি বুকত বহুত কিতাপত বহুত ডাঙৰ ডাঙৰকে আছে মই যেহেতু আপোনালোকক পঢ়াবলৈ তিনি চাৰিখন কিতাপ ইউজ কৰোঁ একেলগে গতিকে এই গুটেকিখন কিতাপতে বহুত ডাঙৰ ডাঙৰকে আছে হেহে মই বস্তুটো অকনমান সৰুকে নিজৰ ভাষাত মই লিখি থৈছো এন্ড আই হোপ যে মই আপোনালোকক এখিনি দিলে আপোনালোকৰ বেছি ইজি হ'ব সো লিখকচোন ডিফেন্সেস টু এন অ্যাকশন ফৰ নুইসেন্স ডাঙৰকৈ লিখক ডিফেন্সেস টু এন অ্যাকশন ফৰ নুইসেন্স নম্বৰ 1 গ্ৰান্ট গ্ৰান্টত দুটা ডট দি লিখক it is a valid defense কোনোবাই হেদিনাখন মোৰ ভিডিও চাই কৈছে কিতাপখন লৈ লওক আৰু কিতাপ নলওকে কেনেকৈ পঢ়াম জুডিশিয়াল সাৰ্ভিস অফ এসপাৰেন্টক পঢ়াই আছো ৰাইট লৰ ষ্টুডেন্ট নহয় গতিকে মই পঢ়ুৱাবলেও মই 4-5খন কিতাপ পঢ়িব লাগে number 1 grant so it is a valid defense to an action for nuisance that the said nuisance is under the terms of a grant number 2 prescription that likhok it is a special defense available in the case of nuisance comma if it has been peaceable peaceable and openly enjoyed as an easement easement and as of right without interruption and for 20 years okay and number 3 statutory authority likhok where a statute has authorized the doing of a particular act in a particular way comma all remedies whether by way of indictment indictment or action comma are taken away comma provided that every reasonable precaution consistent with the exercise of the statutory powers has been taken full stop এই তিনটা বস্তু মই সৰুকৈ লিখাই থৈছো যেহেতু কিতাপত বহুত ডাঙৰকৈ আছে গতিকে আপোনালোকে এনেকৈ পঢ়িলে হ'ল এটা নুইসেন্সৰ এটো কোৱেশ্চন গ'ল নেক্সট আমি আহি গলো এবসলুট লায়াবিলিটি এন্ড স্ট্ৰিক্ট লায়াবিলিটি আপোনালোকে জানে এই দুটা এটা বহুত ইম্পৰ্টেন্ট বস্তু হয় ল অফ টৰ্টছত এবসলুট লায়াবিলিটি স্ট্ৰিক্ট লায়াবিলিটি নো ফল লায়াবিলিটি ডিফেমেশন ভিকেৰাছ লায়াবিলিটি এখিনি বস্তু খুব ইম্পৰ্টেন্ট হয় আৰু এখিনিৰ পৰা ডাইৰেক্ট কোৱেশ্চন নুখুধে what is absolute liability discuss what is vicarious liability give example এবোৰ নুখুধে আপোনালোক ক্ৰিটিক্যাল বেস কে কোৱেশ্চন দিব ধৰক সিচুৱেশন বেস কোৱেশ্চন দিব হে সিচুৱেশন বেস কোৱেশ্চন বুৰে মই কাইলে ভিডিও আপোনালোকক দি দিম আৰু বুজাইও দিম হেবোৰ কেনেকৈ লিখে ৰিসেন্ট এগৰাকী এসপাৰেন্টে যি মোৰ লগত খুব বেছি ক্লোজ হয় তেওঁ মোক পেপাৰ এখন দিছিলে হে পেপাৰখনটো দুটা কোৱেশ্চন মই পাইছো সো হেখিনিও মই আপোনালোকক হে টাইমটোতে কাইলে মানে আপোনালোকক মই বুজাই দিম সো
আহো এতিয়া absolute liability যদি আমাক কয় যে explain the principle of absolute liability এনেকৈ কোৱেশ্চন আহিব পাৰে বা discuss the rule of কোৱেশ্চন কিটা আপোনালোকে লিখি লওক number 1 explain the principle of absolute liability number 2 discuss the rule of strict liability as evolved in Ryland versus Fletcher as evolved in Ryland versus Fletcher 1868 and mention various exception to the rule full stop also examine the provisions of the Public Liability Act 1991 ahibo pare enekoi number 3 question number 3 what is the doctrine of strict liability question mark explain also the principle of absolute liability as laid down in the case of key case absolute liability MC Mehta right so case of MC Mehta versus Union of India AIR 1987 hoine eneko question ahibo pare so apnake strict liability absolute liability ei duta bostu plus facts of Ryland versus Fletcher aru MC Mehta aru exception to the rule of strict liability ei gutekhini bostu bhalkoi sabo lagibo strict liability applicability or exception দুটা বহুত ইম্পর্টেন্ট হয় আৰু MC Mehta কেছটো আপোনাকে এবাৰ ভালকে থৰো ৰিডিং কৰিব Public Liability Act 1991 ত যি কেটা প্ৰভিজন আছে ওকে যেটো আপোনাৰ হেখন এক্টৰ আই থিংক সেকশন 3 ত পাবো সেকশন 3 Public Liability Act 1991 ৰ সেকশন 3 টো এবাৰ ভালকৈ চাব তাতে আপোনালোকে পাবো যিখিনি provision হেখিনি ইয়াত আপোনালোকে মেনশন কৰিব লাগিব এটা ফাৰ্স্ট কথাটো হল যে যেতি আপোনাকক এই কোৱেশ্চনটো দিয়ে absolute liability strict liability এবোৰ এটা ডাঙৰ ডাঙৰ চেপ্টাৰ হয় law of torts এটা ডাঙৰ ডাঙৰ চেপ্টাৰ গতিকে অকনমান কৈ মই কৈ যাও যেহেতু কোৱেশ্চনটো মই অলৰেডি কলোৱে সো বস্তুখিনি অকন কৈ যাও rule of strict liability আপোনালোকক যদি খুদে ডাইৰেক্টলি আপোনাকে rule of strict liability to আনসাৰ কৰিব নোৱাৰিব পাৰে কাৰণ বুকত এটা চেপ্টাৰ বনে সো অকনমান লিখিলো rule of strict liability মই জাস্ট নোট কিটা অকন কৈ দি যাম আপোনালোকে আনসাৰত কেনেকৈ লিখে হেতু আপোনালোকৰ কথা বাট বস্তুটোৰ ভিতৰত আপোনাকে কি লিখিবনো হেখিনি বস্তুহে মই এতিয়া দি যাম rule of strict liability লিখক in law of torts there may be cases wherein the defendant may be held liable for the harm caused to the plaintiff although the defendant neither intends intends the consequence or nor neither hol to nor hobo or to no hoy either hole or hoy right so nor is guilty of negligence full stop this is known as strict liability hogol and the principle giving rise such form of liability was first propounded in the leading case ki hoy strict liability Ryland versus Fletcher 1868 LR3 HL 330 case number okay so facts khini tasot apnalage facts of Ryland versus Fletcher boli likhi apnalage case to okonman tate dibo lagibo je Fletcher e kolot kam korisile bla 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 digol aru hol so next ahi gol essential conditions for application of rule of strict liability tat essential condition tinta asile ekdom short format moi likhai disu ekdom short format number 1 likhilok essential conditions for application of strict liability okay so number 1 the defendant must have brought on his land and kept there anything likely to do mischief comma if it escapes number 2 tamane number 1 to etwe kole je kiba ta dangerous thing must be brought or kept on that land bujile aru number 2 to likhok the thing so brought or kept must escape jitu bostu anisile so number 1 to apnalage aru short koi likhibo pare hei jitu moi kolu etia je a dangerous thing number 1 at apnalage oblique di likhiloksun a dangerous thing
must be brought or kept on the land. Eta dangerous thing ana hoisile aru hei mati tukurate thua hoisile. Simple. Number 2 hoise the thing brought or kept must escape. Jitu bostu anisile he bostu to naikia hoi gol herale. Okay. Number 3 the use of such land must be non-natural. Jitu landot rakha hoise hetu kintu non-natural land hobo lagibo. Okay. একেটাই হৈছে আপোনাৰ এসেনশিয়াল কন্ডিশনস আৰু কন্ডিশনস খিনি মই একদম সৰুকৈ লিখাই দিছো বুকত ডাঙৰকৈ আছে ইচ্ছা কৰে ডাঙৰকৈ লিখিব পাৰে এবাৰ চাই লব নেক্সট হৈছে এক্সেপশন টু দা রুল অফ স্ট্ৰিক্ট লায়াবিলিটি এতিয়া এক্সেপশন বুলি কলেও আমি ধৰক জি 5-6টা এক্সেপশন পাও ওকে জি আপোনাৰ টোটাল তো 8টা আছে সো এট লিস্ট আপোনাকে 5টা তো পঢ়িব লাগিব গতিকে এক্সেপশন নম্বৰ 1 বুকত কেনেকৈ আছে মই নাজানো মই নোট কেহে লিখি থৈছো অকনকে So number 1 to hoise exception to the rule of strict liability. Number 1, damage due to natural user of the land. Damage due to natural user of the land. Number 2, things not essentially dangerous, which it is not unusual for a person to have on his land. Number 3, consent of the plaintiff. So that the source of danger ta ase so consent dibo lagibo plaintiff expressly ba impliedly. Okay, then number 4, common benefit. Number 5, act of stranger. Number 6, act of God mane vis measure. Number 7, statutory authority. Number 8, default of the plaintiff. Jitu apunar Ryland versus Fletcher hoi gosile. Default of the plaintiff. Okay. Then ahi gol absolute liability. Aru absolute liability apnaloke first dhorok likhibo lagibo I ki hoy aru I replace hol. Okay. So the old rule has been replaced by absolute liability. Moi likhai diu likhok. The Supreme Court found that in modern times of science and technology, the rule of Rylance versus Fletcher is not suitable to the needs. Full stop. So, the old rule has been replaced by the rule of absolute liability. And the rule of absolute liability does not recognize any limitation to exception as in the case of strict liability. Strict liability jenekoi amar asile limitation exception rule of absolute liability amar nai. Okay, and the most important case in this absolute liability is MC Mehta versus Union of India aru ei case to apnalake complete bhalkoi sabo lagibo oleum gas leak hoisile ki gas leak hoisile oleum gas. Okay, ekhini bostu bhalkoi sabo aru suar pisot ekhini bostu boholai answer likhibo lagibo. Okay, so next ahi gol apnalokor Public Liability Act 1991 tat moi agoteo koisu section 3 to ebar sabo apnake netot marileo pabo ba netot na marileo jodi pua nai jitu ama Indian Parliament enact korisil a act khonot section 3 so hetu bostu apnake jodi pua nai tite hale muk tolot comment boxot comment kori dibo moi apunalokor babe আকৌ এই বস্তুৰ ওপৰত আপোনাক মই সেকশন 3 টো বুজাই দিম বা কৈ দিম লগতে যিখিনিয়ে মোৰ যিসকলে মোৰ ধৰক বুজুৱাৰ ট্ৰিক্স খিনি বুজি পোৱা নাই বা ভাষাটো বুজি পোৱা নাই দিগদাৰ হৈছে মোক লগতে কমেন্ট কৰিব আৰু এই কথা খুধি পেলাই আপোনাক WhatsApp বা Facebookত মোক একদম মেসেজ নকৰিব WhatsApp বা Facebookত মই আপোনাক যেটো বুজি নাপাই সেইবোৰহে খুধিব যে এটো বুজি পোৱা নাই এটো হোৱা নাই বা এনেকৈ মেম পঢ়া নাই কিন্তু এই মানে ধৰক এটো কেতিয়া হ'ব প্ৰিলিমছ কেতিয়া হ'ব মেইনছ কেতিয়া হ'ব এবিলাক ধৰি প্লিজ মোক মেসেজ নকৰিব কমেন্টছৰ জৰিয়তে মোৰ লগত কানেক্টেড হৈ থাকিব আৰু কমেন্টছৰ জৰিয়তে ক'ব যে আপোনালোকক আৰু কি লাগে কাৰণ টৰ্টছৰ এটো শেষ ক্লাস আছিল বাকি যি চেপ্টাৰ ৰৈ গৈছে কিছুমান চেপ্টাৰ ৰৈ গৈছে মই আপোনালোকক নাম কেটাও কৈ দিও যেনে ধৰক liability for animals liability for dangerous premises then আপোনালোকৰ থাকি গল torts to incorporate personal property interference with contractual relations ebilak jiblak chapter moi
থৈ গৈছো এটো নহয় যে থৈ গৈছো বাট এটো যে এখিনি চ্যাপ্টাৰ ফ্ৰম প্ৰিলিমছ এণ্ড মেইনছ পইণ্ট অফ ভিউ ইম্পৰ্টেণ্ট নহয় সো আপোনালোকে এবাৰ থৰ ৰিডিং কৰি যাব কিন্তু ডেফকে পঢ়িব নালাগে সেয়েহে মই আপোনালোকক পঢ়ুৱা নাই আৰু লগতে টৰ্চ শেষ হোৱাৰ পিছত যিখিনি কোৱেশ্চনছ আকৌ এবাৰ কৈছো যিখিনি কোৱেশ্চনছ আপোনালোকৰ ডিসকাস কৰা নহল ৰৈ গল আৰু প্লাস যিখিনি আপোনালোকৰ সিচুৱেশন বেসড কোৱেশ্চন হয় সেই গুটেখিনি মই আপোনালোকক কাইলে ডিসকাস কৰিম কাইলেৰ ভিডিওটো ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট ভিডিও হ'ব আপোনালোকৰ বাবে কাৰণ এখিনি কোৱেশ্চনছ আপোনালোকৰ আগত কোনেও তেনেকে ডিসকাস কৰি নিদিয়ে সো মই ডিসকাস কৰিম আই হোপ যে কাইলে আপোনালোকৰ ভিডিওটো চাব আৰু আজিটো কেনে পালে হেতু মোক কমেন্ট কৰিব লগতে আইপিসি ক্লাসও চাব ক্লাसेस আহি আছে আৰু ইমান দিন গ্যাপ দিয়াৰ পিছত এতিয়া অকনমান মই ফাস্ট যাব লাগিব নহলে বস্তুটো ৰৈ যাব আজিলৈ আহো কাইলে আকৌ লগ পাম নমস্কাৰ